এই কেইদিন স্পাইরেল পটেটো শুনিতে শুনিতে একেবাৰে কান চান গোটেইখিনি পচি গৈছে আৰু খুনা বস্তুটো ট্ৰাই কৰিবলৈ মই আৰু পচামাল দোকানী মইনা ওলাইছো আজি আৰু স্পাইৰেল পটেটো খোৱাৰ আগতে মোৰ পকেটৰ পৰা 2000 টকা এটা গ'ল ইফালে আন এটা সুখবৰ আমাৰ হুজাইত নতুনকৈ এখন ব্ৰিজ বনোৱা হৈছে আৰু ব্ৰিজৰ পৰা আপুনি গোটেই হুজাই চহৰখন চাব পাৰে বৰ ধুনীয়াকৈ বনাইছে স্পাইৰেল পটেটো খাবলৈ আৰু হুজাই ব্ৰিজখন চোৱাৰ আগতে কেইটামান ভাত খাই লওঁ লৰা লৰিকে ভাত কেইটামান খাই আছো কাৰণ ৰাতিপুৱাৰ পৰা একো খোৱা নাই তো প্ৰথমে খাই লওঁ আৰু মোৰ বাইকখন প্ৰায় 2-3 বছৰ হৈ গ'ল আৰু ভাবি আছো ন বাইকখন চেঞ্জ কৰোঁ বুলি কাৰণ বাইকখনো বৰ প্ৰবলেম দি আছে তো আকৌ বাজাজ শ্ব'ৰুমত আহিছো কোনখন বাইক কিনো আপোনালোকে কমেণ্ট কৰি জনাব আৰু আমাৰ ব্যৱহাৰৰ পিছত ৰাকেশৰ নিচিনাই কম্পিউটাৰ মাৰি আছে আৰু এজন শুই আছে আপোনালোকে চাই তো গাইজ গোটেই দিন আৰু আপোনালোকক একো দেখুওৱা নহ'ল ভাত খাই চাত খাই আমি বাগান বাজাজ শ্ব'ৰুমত আহি গৈছিলোঁ পিছত আৰু ভিডিঅ' কৰা নহ'ল আপোনালোকক দেখুওৱা নহ'ল গোটেই দিন এনেকৈ গুচি গ'ল এতিয়া হুজাই যাব বুলি ভাবি আছো ইয়াৰ লগত পচামাল নহয় কস্মেটিক মইনা আছে দেখিবলৈ পাইছে আপোনাৰ ইফালে মইনা কৈছে তই আৰু কিমান পচামাল পচামাল বুলি মোক কবি আৰু এটা আছে হোটেল লৈ আৰু এটা আছে বিৰিয়ানী ভাই বিৰিয়ানী খবৰ কেনে जूस ब्लग बनाई पार्टी पाई गलो इसलमनगर मरम ठाई देखा মুকেশ আম্বানীৰ বজাৰ ই বাইকখন কি কৰিছে ফাইনালি মৰমৰ চহৰ হুজাই আহি পালো এই যেটো যিখন ব্ৰিজ আপোনালোকে দেখিবলৈ পাইছে এখন নতুনকৈ বনোৱা হৈছে লগৰ কেইটা কত গল মানে আছ নেকি তই মানে আছে বহুত কিবা কিবি দেখুৱাব লগা আছে ভিডিঅটো আজিৰ ভিডিঅটো শেষলৈকে চাব লুকা ভাল লগা হৈ আছে আমি এটা ভিতৰত সোমাবলৈ গৈ আছো বৰ্তমান এতিয়ালৈকে নতুনকৈ অপেনিং হোৱাই নাই নতুনকৈ বনোৱা ব্ৰিজৰ ওপৰত আমি আছো বৰ্তমান ইয়াৰ পৰা যদি আপোনালোকে হুজাই আহে আমাৰ হুজাইখন এই পুৰা দাগ চাগ লাগি গল বে কৈছা মানা দাগ লাগক জি লাগক কিন্তু ভাল লাগিছে এইটো হুজাইত নতুন খাই এখন ব্রিজ বনোৱা হৈছে আৰু এতিয়া আমাৰ বৰ টেনচন নাই দেই গুটেই হুজাই আপোনালোকৰ একেবাৰে তলত পৰি গল এটাক এয়া হল ৰুটটো এফালে গৈ আপোনালোকে ষ্টেচন যাব পাৰে আৰু এইফালে চাওক ষ্টেচন আমি ষ্টেচনৰ পৰা ওপৰত আছো আৰু কিছুমান কি ভাই মাটি খুদ রাহা হুজাইৰ ষ্টেচন এই চাওক হুজাইৰ এতিয়া মেইন গলিত আহি সোমাই গলো ফাইনালি আগৰ পাছে আহি হুজাইৰ টাউনত তেনেকুৱা ভিডিঅ' বনোৱা নাই তো এইটো নাম হল নতুন বজাৰ গলি ইয়াতে আপোনালোকে একেবাৰে পিয়ৰ মিঠা তেলৰ পৰা ষ্টাৰ্ট কৰি থেংক ইউ ভাই কাপোৰৰ পৰা ষ্টাৰ্ট কৰি গেলামালৰ হোলছেলৰ পৰা ষ্টাৰ্ট কৰি গোটেইখিনি এইটো গলিতে পোৱা যায় আৰু এইটো আজি মই প্ৰথমবাৰ শুনি আছো ওচৰতে টকা চহৰখন হল হুজাই কিন্তু ইমান যোৱা নহয় তাৰ পিছতো আজি ভাবিলো আপোনালোকৰ কাৰণে অলপ দেখুৱাই দিওঁ বলক পুখুৰীটো কি কচোন মইনা তই জানো নাই এটা পুখুৰী দেখা পাইছো কিন্তু অলপ পুখুৰীটো অলপ লেতেৰা হৈ আছে নে এইটোৰ বিষয়ে যদি হুজাৰ পৰা মোক কোনোবাই চাই আছে পুখুৰীটোৰ কি ইতিহাস আছে মোক অনুগ্ৰহ কৰি আপোনালোকে কমেণ্টত জনাবচোন প্লিজ আৰু এই যে নতুন বজাৰ যিটো পুখুৰী কৈছিলোঁ ইয়াতে চব্জি মাৰ্কেট বহে ডেইলি আৰু ছানডে যিহেতু সময় পাইছো তো ভাবিলো ৰাতিয়ে যাওঁ আৰু ইয়াতে দেখা পালো ৰাতি মানুহ মাছ মাৰি আছে হুজাই যে আহিছিলো আপোনালোকে কৈছিলো আৰু দাদা ৰাতি মাছ মাৰি আছে আৰু মাছ চাওক গাইজ এইবিলাক কি মাছ কচোন আপোনালোকে যি গলি দেখাবলৈ পাইছে গলিৰ মাজেদি খোজকাঢ়ি আছো আৰু চাওক কি আছে ভাই এইফালে খোজকাঢ়ি যাওঁতে হঠাৎ পৰিলে কাপোৰৰ দোকানখন সৰু দোকান কিন্তু মানুহজনে বৰ কষ্ট কৰি আছে ভাবিলো দুটামান কাপোৰ কিনিলো আৰু এজন ছাবস্ক্রাইবাৰকো পাই গলো সময় গল 6:10 তামাম খোজকাঢ়িলো আজি 5 কিলোমিটাৰ হব খোজকাঢ়িলো খোজকাঢ়াটো ভাল হৈছে আৰু ভাবিলো এই মানুহজনৰ দোকানৰ পৰা কেইটামান কাপোৰ কিনো কাৰণ ধনী মানুহৰ দোকানৰ পৰাতো বহুত কাপোৰ কিনিছো বহুত ধনী বনাইছো তেওঁলোকক আৰু এনেকুৱা সৰু ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা অলপ কিনো এনেকুৱা আমাৰ নিচিনা দুখীয়া মানুহ অলপ টকা পাব আৰু মোক ক'লে তেওঁ বোলে মোৰ ভিডিঅ' চাই বহুত ভাল লাগিল এতিয়া সঁচাই দেই মানুহজনৰ ব্যৱহাৰ যথেষ্ট ভাল লগতে এইফালে যদি আহে আপোনালোকে এইফালৰ পৰা আহি এফালৰ পৰা আহি ৰিপন ভিডিঅ' চেণ্টাৰ ন ভিডিঅ' চেণ্টাৰৰ একেবাৰে সন্মুখত ভাইয়ে তো মোৰ ওপৰত এৰি দিলে এতিয়া মই কাপোৰ কোনটো কালাৰ পিন্ধিলে ভাল লাগে আজি আপোনালোকৰ ওপৰত এৰি দিলো আপোনালোকে মোক কমেণ্টত জনাব কেনেকুৱা কাপোৰ পিন্ধিলে মোক ভাল লাগিব নীলবাৰ কাপোৰৰ দোকান দিবি নেকি নাই নীলবাৰ এটা দুটা তিনিটা চাৰিটা বহুকেইটা কাপোৰ কিনিলো আচলতে ভিডিঅ'ত বেলেগ বেলেগ ভিডিঅ'ত বেলেগ বেলেগ আহি
হঠাৎ বুয়ারী এজনী আহিল, আহি মোক খুজিলে শার্ট বিলাক কিমান কি, মই কি কম এতিয়া, মইতো শার্টৰ ৰেটো নাজানো, এনে লাগছে মানে কিনিলে আৰু অলপ কম হৈ যাব। বাইদেউ ভাবিছে মোৰ দোকান, মোৰ নহয় বাইদেউ দোকান খুলিছে হুজাইত কট নাজানো তো ভাবিলো স্পাইরাল পেড়াটো শুনি আছো স্পাইরাল পেড়াটো তো আজি স্পাইরাল পেড়াটো খাবলৈ গৈ আছো কি কলি যে স্পাইরাল পেড়াটো তো স্পাইরাল পেড়াটো খাবলৈ গৈ আছো আপোনালোকে চাই দেখো পাছালে নতুন বাজার পাছালে স্পাইরাল পেড়াৰ দোকান খুলিছে ইয়াত দেখো নিউ কেএফসি চিকেন দেখো আকৌ নিউ কেএফসি আপনার ইয়াতে কেএফসি স্টাইল চিকেনও পাবো আর স্পাইরাল টু স্টার পেড়াটো দাদা দোকান আপনাদের দেখাবলৈ পাইছে আর এনেকুয়া মানুষ স্পাইরাল পেড়াটো এনেকুয়া মানুষ আপনাদের ফ্রি প্রমোশন করব লাগে একদম ভাইরাল হয়ে আছে স্পাইরাল পেড়াটো একদিন স্পাইরাল পেড়াটো খাবলৈ গৈ দেখা পালো এটা সরু টিকলা পোয়ালি ময়না এটা তো ময়না খুঁড়িল কি খাই আছে তুমি সে কবই নোৱাৰে একো মানে দেখো স্পাইরাল পেড়াটো বনোৱা হৈ আছে এই স্টাইলত কি কয় আৰু মই দেখি মোৰ লোভ একেবাৰে সামৰিব পৰা নাই কাৰণ কেতিয়া খাম এনেকুৱা লাগি আছিলে মোৰ মানে মই বহুত ভাল পাওঁ বস্তুটো ন ভাল পাওঁ মানে খোৱাই নাই আজিলৈকে বিক্ৰীলে বিক্ৰী হলে কেজিৰ দাম হ'ল 20 টকা ন ইয়াতে নেকি এতিয়া মই এটা বনাই চাই আছো কিন্তু যোনে আইডিয়া লগাইছে আপোনালোকে ভাবি চাওক সাংঘাতিক আইডিয়া লগাইছে কিমান প্ৰফিট চাওকচোন আপোনালোকে আৰু মই পুৰা মাথা লগাই দিলো চাওক পাৰোনে বনাবলৈ কিন্তু নোৱাৰিছো ভাই আলু ভাই আলু মজা মজা পুরা মজা হয়ে গেছে সাউকেটর মানে কি গুড়ি করি ব্রেডর কিবা লগাই আছে দেখবলে পাইছে আর আলু খাবলৈ মানুহর ভিড় চাওকচোন আপোনালোকে কিমান মানুহ আইছে বিভিন্ন দূর দূরণির পৰা মই তো ভাই 15-20 মিনিটৰ পৰা ৰখি আছো টেষ্টটো কেনে মজা পুরা মজা ন মানে দাদা কি মানুহ আছে তো স্পাইরাল পেটার দোকান মানে মানুহ গাই কেনে গাইস ফাইনালি ফার্স্ট টাইমৰ কাৰণে গাইস আৰু ফার্স্ট টাইমৰ কাৰণে মই মুখত দিছো জীৱনত আগে পাছে কেতিয়াও লোৱা নাই ফার্স্ট দুখৰ খাইছো ৰ আৰু এটা কথা মানুহে যে লামডিং বা ডিমাপুৰ ডিভুৰ পৰা গুৱাহাটী লৈ যায় এতিয়া আৰু গুৱাহাটী লৈ যাব নালাগে এতিয়া ডাইৰেক্ট তেওঁলোকে হুজা ষ্টেচনত নামিলে মানে অসাধাৰণ আৰু দামো কম হয় দামো কম গুৱাহাটীৰ পৰাও ভাল ইয়াতে ভিডিওটো শ্বেয়াৰ কৰি দিব গাইজ কিয় কৰিব জানে মোৰ কাৰণে নহয় এই দাদাৰ কাৰণে শ্বেয়াৰ কৰি দিব কাৰণ ইমান কষ্ট কৰি দোকানখন খুলিছে আৰু আপোনালোকে যদি সাপোৰ্ট নকৰে কোনে কৰিব নৰ্মেলি খাব পাৰোঁ কিন্তু মই অলপ এক্সট্ৰা অৰ্ডিনাৰী টাইপত খাই আছো অলপ মানে ফিলটো লৈ আছো অলপ টেষ্টটো লৈ আছো সেইকাৰণে গাইজ এইটো আছিলে আজিৰ ভিডিঅ' ভিডিঅ' চাই যদি ভাল পায় আপোনালোকে তেনেহ'লে স্পাইৰেল পেটাৰ দৈটো থাকি খাব তো এখানে ক'ব লগা আছিলে ধন্যবাদ জয় অসম পচামাল দোকানী ময়নাই 1 কেজি আলু বিক্ৰী কৰে 20 টকাত আৰু ইয়াত আপোনালোকে এটা আলু কিনি খাওঁতে 40 টকা লাগে ঠাইৰ ব্যৱধান চাওক আপোনালোকে ঠিক আছে দিয়ক আজিৰ ভিডিঅ'টো ইয়াৰ পৰা সামৰণি কৰিলোঁ বাই বাই।